নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোকৰ বহুত বেছি ভাল। আৰু যিহেতু বিহু আহি আছে, বিহুৰ লগতে জড়িত বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্টসমূহে মই দি আহিছোঁ। আজিও বিহুৰ লগতে জড়িত এটি ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এইখন চাওকচোন, এখন কটনৰ চাদৰ। ইয়াতে আছে অকণমান গুণা কৰা কাম আৰু মই এটা পেনেৰে আঁকি ল'লোঁ কিছুমান জাপি। আৰু মই আপোনালোকৰ বাবে আজি জাপিৰ ডিজাইন কিছুমান কৰিম। জাপিটো মোৰ খুবেই প্ৰিয়। প্ৰথম ভিডিঅ'টোৱে হৈছে জাপি আৰ্ট এণ্ড ক্ৰাফ্ট, সকলো ধৰণৰ জাপি মই কৰিছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ফেব্ৰিকৰ জাপি। আৰু এয়া চাদৰত চাওকচোন, এয়া প্ৰথমতে আঁকি ল'লোঁ পেন দি। প্ৰথমতে ইয়াতে ফ্ৰেম এটা ব্যৱহাৰ কৰিছিলোঁ, কিন্তু যথেষ্ট ডাঙৰ কাম এইটো ল'লোঁ হাতত, সেইকাৰণে পিছত ফ্ৰেম ব্যৱহাৰ নকৰোঁ। প্ৰথমতে এয়া লৈছোঁ ৰঙা ৰং আৰু লৈছোঁ এডাল ফ্লেট ব্ৰাছ 4 নম্বৰৰ, আৰু ইয়াতে জাপিটোৰ কাষে কাষে এয়া ৰং দি ল'লোঁ। আৰু কি কৰোঁ ভিডিঅ'টো চাই থাককচোন। ফ্ৰেণ্ডছ, মই এতিয়া ফ্ৰেমৰ পৰা যেতিয়া আঁতৰাই ল'লোঁ, তেতিয়া তলত এখন ডাঠ কাপোৰ এখন দি লৈছোঁ, যাতে ৰংবোৰ বেলেগত লাগি নাযায়। আৰু কাগজ ব্যৱহাৰ নকৰিব, নহ'লে কাগজতে ৰংসমূহ লাগি পেলাই আঠা লাগি ধৰিব। আৰু এই ধৰণে পাৰি ল'লোঁ। ইয়াতে মই কাপোৰখনত 3টা পাৰ্টত জাপিখিনি আঁকি লৈছোঁ। সেইখিনি মই কাইলৈ আপোনালোকক দেখুৱাম। আজি ফাৰ্ষ্ট পাৰ্টটো আপোনালোকে চাওক। যথেষ্ট দীঘল হ'লে আপোনালোকৰ বিহুৰ সময় ভিডিঅ' চাবলৈ সময় নাথাকিব, সেইকাৰণে আজি পাৰ্ট 1 কৰিছোঁ, কাইলৈ পাৰ্ট 2 কৰিম। আৰু ইয়াতে প্ৰথমতে দি লৈছোঁ এক্ৰিলিকৰ, এইটো এটা হালধীয়া ৰং, আৰু দিছোঁ এয়া ৰঙা ৰং। এডাল লৈছোঁ মিহি ব্ৰাছ, এডাল 0 নম্বৰৰ ব্ৰাছ হয়। আৰু এইডালে সৈতে মই প্ৰথমতে জাপিখিনি এনেকৈ ৰাফকৈ কৰি লৈছোঁ। আৰু লৈছোঁ এয়া 2টা গ্ৰীণ, এটা পাতল এটা কাঢ়া। এই 2টা গ্ৰীণ অলপ মাজে মাজে দি লৈছোঁ। আৰু ফ্ৰেণ্ডছ, কাইলৈ মই আপোনালোকক পিন্ধি দেখুৱাম। ইয়াৰ মেখেলাও হ'ব অৱশ্যে। আৰু কি কৰি থাকোঁ আপোনালোকে ভিডিঅ'টো চালে গম পাব। আৰু যথেষ্ট দীঘল কাম, ডাঙৰ কাম, আৰু কেইবাদিনো ধৰি ক'ত কৰি আছোঁ ঠিক নাই। পাকাটোত পাৰি কৰিছোঁ, টেবুলত পাৰি কৰিছোঁ, ৰাতি কামটো কৰি আছিলোঁ। প্ৰায় সম্পূৰ্ণ হৈছে, অকণমান মাত্ৰ কাম বাকী। ফ্ৰেণ্ডছ, কওকচোন ভিডিঅ'টো চাই কেনে লাগিল। নিশ্চয় পাৰ্ট 2 চাবলৈ আপোনালোকে অধীৰ অপেক্ষাৰে আগ্ৰহেৰে বাট চাব, নহয়নে? নিশ্চয় লৈ আহিম আপোনালোকলৈ চাদৰখন কেনেকুৱা হয়। তেনেহ'লে নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ আৰু বিহুৰ লগ জনাইছোঁ।